অলংকিত নামৰ যি কোম্পানী, অলংকিত কোম্পানী কলংকিত অধ্যায় তেওঁলোকে সৃষ্টি কৰিবৰ কাৰণে, অসমীয়া বুকুত গজাল মাৰিবৰ কাৰণে, ভগ্নীৰ ওপৰত লুলুপ দৃষ্টি ৰাখিবৰ কাৰণে যি কুচক্ৰান্ত কৰিছে, বহিৰাগত আগ্ৰাসন ইমান বেছিকৈ পাইছেগৈ যে অসমৰ প্ৰাক্তন আলফাক বহিৰাগত ইয়াত পিটিছে। জেল যাবলৈ, কাৰাগাৰ যাবলৈ ৰেডি আছোঁ, কেতিয়াও কোনো কাৰণত কিন্তু অসমীয়া খিলঞ্জ কোনো ব্যক্তিক তেওঁলোকে আপোনাৰ তচ নচ কৰিব নোৱাৰিব, তেওঁলোকৰ ওপৰত প্ৰভুত্ব বিস্তাৰ কৰিব নোৱাৰিব। যদি কৰি নিদিয়ে যদি এসপ্তাহৰ ভিতৰত এখন ছাটাৰ বন্ধ কৰি নিম, ইয়াকে বহুত ডাঙৰ ডাঙৰ ছাটাৰ বন্ধ কৰি দিছোঁ। খেল আছে তেনে অসমীয়া খেলঞ্জ পৰিষদ আছিলে, আছে আৰু থাকিব। এজনী ভগ্নীয়ে যেতিয়া তেওঁ কৰা কামৰ কষ্টৰ যি উপাৰ্জন তাক পাবৰ কাৰণে আজি এই অলংকৃতৰ আপোনাৰ দৰ্জাৰ সন্মুখত কান্দিবলগীয়া হৈছে, চকু পানী টুকিবলগীয়া হৈছে। যিজনী ভগ্নীয়ে নিজৰ সোণৰ আঙুঠি বিকি পিনে ইয়াত ঘৰৰ ভাড়া দিবলগীয়া হৈছে, সেই প্ৰাপ্য তাইক দিয়া, এই ভণ্টিজনীক দিয়া যি মনৰ কষ্ট, সেই মনৰ কষ্ট কিন্তু আমি মূল্য ইহঁতৰ পৰা আমি লৈ আহিম। এটা কথা ক'ব বিচাৰিছোঁ, 14567 ৱেষ্টাৰ্ণ ইউনিয়নত তেওঁলোকে যি কাম কৰিছে, তেওঁলোকে ছিনিয়ৰ চিটিজেনৰ কাৰণে কাম কৰিছে, বৃদ্ধ আপোনাৰ আইতা বৃদ্ধ ককাৰ কাৰণে কাম চলাইছিলে, তেওঁলোকে ৰেস্কিউ কাম চলাইছিলে, সমাজৰ সৈতেহি কাম কৰিছিলে। তাৰপৰা ইয়াৰ পৰা এটা কথা সুধিব বিচাৰিছোঁ অসম চৰকাৰক, যে মিনিষ্ট্ৰী অফ ছ'চিয়েল ৱেলফেয়াৰ এণ্ড এম্পাৱাৰমেণ্টক আমি সুধিব বিচাৰিছোঁ যে অসম চৰকাৰৰ জ্ঞাতে হওক বা অজ্ঞাতে হওক, জ্ঞাতে চলি থকা এটা ইয়াত অনুষ্ঠান বা প্ৰতিষ্ঠান য'ত তেওঁলোকে চাৰিমাহ চেলাৰী নোপোৱা পাছতো তেওঁলোকে চেলাৰী পাইছে বুলি তেওঁলোকে পে' শ্লিপ দেখা দিছে, কিন্তু তেওঁলোকৰ একাউণ্টত পইচা সোমোৱা নাই আৰু তেওঁলোকক মানে গোটেই মেইলবিলাক বন্ধ কৰি দিছে। ইয়াত যিটো আগ্ৰাসন চলি আছে, বহিৰাগত আগ্ৰাসন ইমান বেছিকৈ পাইছেগৈ যে অসমৰ প্ৰাক্তন আলফাক বহিৰাগত ইয়াত পিটিছে, অসমৰ বিধায়কক বহিৰাগত ব্যক্তি আহি পিনে মাৰধৰ কৰিবৰ কাৰণে চেষ্টা কৰিছে। আমি কিন্তু পুৰুষ সমাজ, বিল আছি থানা অসম সমাজ, নাৰী সমাজ আৰু খিলঞ্জীয়া জাতি বা খিলঞ্জীয়া এই প্ৰভুত্ব থকা সমাজ শেষ হোৱা নাই যে, অসমীয়া কিন্তু মৰি যোৱা নাই, অসমীয়া এতিয়াও জাগি আছে আৰু জাগি থাকিব আহি থকা দিনত। এটা কথা স্পষ্টভাৱে কৈ দিছোঁ, হেণ্ডডাং লৈ পিনে যদি ঘূৰাব নালাগে নহয়, বহিৰাগত যিমান বণিক গোষ্ঠী ইয়াত অসমত আহিছে, ইয়াত কিন্তু চিধা চিধি হৈ থাকক, নহ'লে আহি থকা দিনত তেজেৰে ৰাঙলি হৈ যাব, তেজেৰে ৰাঙলি পথ পথালি চব তেজেৰে ৰাঙলি হৈ যাব। বিলাচি দিনা অসমে এইটো কথা স্পষ্টভাৱে সকীয়াই দিছোঁ। আমি দেখিছোঁ স্পাইৰেল প্ৰটেক্টৰ ক্ষেত্ৰত, আপোনালোকে দেখিছে যে স্পাইৰেল প্ৰটেক্টৰ ক্ষেত্ৰত বহিৰাগত ব্যক্তিয়ে তাত কাম কৰি থকা আমাৰ খিলঞ্জীয়া ব্যক্তিক, খিলঞ্জীয়া ছোৱালীকেইজনীক অঁতৰাই তাত কাম কৰিব বিচাৰিছে। ইয়াত অলংকিত নামৰ যি কোম্পানী, অলংকিত কোম্পানী কলংকিত অধ্যায় তেওঁলোকে সৃষ্টি কৰিবৰ কাৰণে, অসমীয়া বুকুত গজাল মাৰিবৰ কাৰণে, ভগ্নীৰ ওপৰত লুলুপ দৃষ্টি ৰাখিবৰ কাৰণে যি কুচক্ৰান্ত কৰিছে, সেই কুচক্ৰান্ত কিন্তু অসমৰ বিশেষকৈ গুৱাহাটীত বিশেষকৈ বহিৰাগত ভৰি থকা এডোখৰ চিটিত, এডোখৰ এৰিয়াত বিল আছিল দিনা অসমে স্পষ্টভাৱে প্ৰত্যাহ্বান দিছোঁ। আহি থকা দিনত 7 দিনৰ ভিতৰত যদি তেওঁলোকে যদি চেলাই যদি ক্লিয়াৰ কৰি নিদিয়ে, বিল আছিল দিনা অসমে নিজৰ সংবিধান নিজৰ ষ্টাইলত কাম কৰিব। ইয়াত কোনোবাই পুলিচে গ্ৰেপ্তাৰ কৰিব, ইয়াত কোনোবাই পুলিচে তলব কৰিব, কাৰাৰুদ্ধ কৰিব, হাজাৰবাৰ কাৰাৰুদ্ধ হ'ম, হাজাৰবাৰ তলব খাম। এইটো আমাৰ অলৰেডি তেজত হৈ গৈছে আৰু ইয়াত আচলতে জেল যাবলৈ ৰেডি আছোঁ, কেতিয়াও কোনো কাৰণত কিন্তু অসমীয়া খিলঞ্জ কোনো ব্যক্তিক তেওঁলোকে আপোনাৰ তচ নচ কৰিব নোৱাৰিব, তেওঁলোকৰ ওপৰত প্ৰভুত্ব বিস্তাৰ কৰিব নোৱাৰিব। ইয়াত কাম কৰিব চাৰিমাহকৈ দিন গুৱাহাটীত উইদাউট চেলাৰী থকাটো সম্ভৱ নেকি? আপোনালোকে নিজে কওকচোন, এটা ঘৰত এজনী মানুহে থাকে, ছিংগলকৈ থাকিলে 5,000-10,000 টকা ভাড়া হয়, তাৰ কেনেকৈ চলিছে? সেইজনী ছোৱালী এতিয়া আপোনালোকৰ কেমেৰাৰ সন্মুখত কান্দিবলগীয়া হৈছে, সেইজনী ছোৱালীটো একদম এনেকুৱা খাবলৈ নোপোৱা ফেমিলি নহয়, ঘৰটো তাই কেনেকৈ ক'ব, কি ক'ব যে চেলাই নাই পোৱা বুলি? নিজৰ সোণ বিকি পিনে, নিজৰ আঙুঠি বিকি পিনে তাই আপোনাৰ ঘৰৰ ভাড়া দিবলগীয়া হৈছে, তাতকৈ দুখৰ কথা হ'ব পাৰে নেকি? চৰকাৰক এটাই ইয়াৰ পৰা আমি সকীয়াই দিব বিচাৰিছোঁ যে আপোনালোকৰ নেগুৰ গেলিছে, আহি থকা তাৰ গা গছডাল যদি গেলিব নালাগে, এইবিলাক যিমান বহিৰাগত আগ্ৰাসন চলাইছে প্ৰত্যেকটো আগ্ৰাসনৰ সন্মুখত আপোনালোকে থিয় হওক। আমি দেখিছিলোঁ আগৰ দিনত যদি ইয়াত কংগ্ৰেছে যদি চু কৰিছিলে এখন চৰকাৰ দিনত, এই ডকাইত কৰিবলৈ আৰম্ভ কৰিছে। গতিকে এটা কথা স্পষ্ট চৰকাৰখনক ক'ব বিচাৰিছোঁ, সময় থাকোঁতে শিকক, নহ'লে কিন্তু অসমীয়া খিলঞ্জীয়া ইতিমধ্যে জাগিছে, কেইজনক এৰেষ্ট কৰিব হে? আজি বিকাশ অসম বিক্ৰমক বা আমাৰ সভাপতিক বা এক্সাইজক এৰেষ্ট কৰিলে, গোটেই অসমৰ খিলঞ্জীয়া এটা জাগিছে। আৰু এটা কথা ক'ব বিচাৰিছোঁ যে মনালিছা বুলি কোৱা মানুহগৰাকী আৰু সঞ্জয় ভট্ট দুয়োজনকে, অসমৰ নেতৃত্বত থকা আৰু ভাৰতৰ নেতৃত্বত থকা বা নৰ্থ ইষ্ট ইজনৰ বা ৱেষ্টাৰ্ণ ইজনৰ নেতৃত্বত থকা দুইজনকে আমি ক'ব বিচাৰিছোঁ যে আপোনালোকে ইতিমধ্যে জানেই যে এনেকুৱাখিনি বিশৃংখল হৈছে, বেমেজালি হৈছে। এটা এওঁলোকৰ অলংকৃত দুটা ছাইড হয়, এটা ছাইড চলি আছে, যিটো ছাইডে চেলাই দিব পৰা নাই সেইটো ছাইড বন্ধ কৰি দিছে। এতিয়া আমি কথা ইয়াৰ পৰা স্পষ্টভাৱে ক'ব বিচাৰিছোঁ, অহা এসপ্তাহ ভিতৰত যদি চেলাই নিদিয়ে সঞ্জয় ভট্ট নেকি এই ভণ্ডটোক ইয়াৰ পৰা ক'ব বিচাৰিছোঁ। আৰু অসমৰ মনালিছা বাইদেউ সন্মান কৰিছোঁ, অসমীয়াক আমি কেতিয়াও কোনো কাৰণত আমি অসন্মান কৰিব নাজানো। বাইদেউক এটাই ইয়াৰ পৰা কাটৰ আহ্বান যে এই 30-35 গৰাকী যি আপোনাৰ খিলঞ্জীয়া চেলাই পাবলৈ আছে, আপোনালোকে দৰকাৰ হ'লে মিনিষ্ট্ৰীৰ লগত কথা পাতক, দৰকাৰ হ'লে আপোনালোকৰ বিভিন্ন যি বিষয়ৰ লগত কথা পাতিবলগীয়া বিভাগৰ লগত কথা পাতক। ইতিমধ্যে চেলাইৰ কাৰণে যদি আপোনালোকে যদি কৰি নিদিয়ে, যদি এসপ্তাহ ভিতৰত এখন ছাটাৰ বন্ধ কৰি নিম, ইয়াকে বহুত ডাঙৰ ডাঙৰ ছাটাৰ বন্ধ কৰি দিছোঁ। ইতিহাস আছে লাচিত থানা অসমৰ, বিল লাচিত থানা অসমৰ ইতিহাস আছে, এখন বন্ধ কৰি দিবলৈ এসপ্তাহ ভিতৰত বন্ধ কৰি দিম। তাৰ ভিতৰত কোনোবা সোমাই থাকে, কোনোবা CEO সোমাই থাকে, CEO সোমাই থাকে, MD সোমাই থাকে, এইবিলাক লাচিত থানা কেয়াৰ নকৰোঁ। ধন্যবাদ, জয় অসম, জয় অসম।